নগাঁৱৰ ৰাইডিং ইয়াত বৃহৎ পৰিমাণৰ ধন জব্দ। জাজৰী আৰক্ষী আৰু এছ এছ টিৰ যুটীয়া অভিযানত জব্দ হৈছে 2,94,320 টকা। মৈৰাবাৰীৰ পৰা AS02AC8762 নম্বৰৰ এখন বলেৰ' পিকআপ ভানত লৈ অনা হৈছিল বৃহৎ পৰিমাণৰ টকাখিনি। গাড়ীখনৰ আৰোহী ৰাধাশ্যাম দাস, অনন্ত বৰদলৈ, মন বৰা আৰু সোণমণি দাসক সোধপোছ অব্যাহত ৰাখিছে জাজৰী আৰক্ষীয়ে। অধিক জানিবলৈ চাই থাকক XYZ ইনফৰ্মেশ্যন। নগাঁৱৰ ৰাইডিং ইয়াত বৃহৎ পৰিমাণৰ ধন জব্দ। জাজৰী আৰু